Subscribe my YouTube channel Humen Gogoi Blogs. Welcome to my YouTube channel Humen Gogoi Blogs. Today I am going to talk about this karaoke song. This original song is the karaoke song, the music instrument. How can we separate our own voice, include our own voice, give our own voice. There is a wonderful software. যোনটো চফটৱেৰ আপুনি পিচিত বা অন্য ক'ৰবাত বিচাৰিব কোনো দৰকাৰ নাই, আপোনালোকে নিজৰ এণ্ড্ৰইড মোবাইল ফোনত পাব, উপলব্ধ হয় এই চফটৱেৰটো। আপোনালোকে গুগল ষ্ট'ৰত গৈ পিনি বেক ট্ৰেক কিট এই চফটৱেৰটো ডাউনলোড কৰি ল'ব লাগিব। আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, কেনেকৈ আপোনালোকে এইটো চফটৱেৰ ডাউনলোড কৰিব আৰু ব্যৱহাৰ কৰিব আহক চাওঁ। আপোনালোকে প্ৰথমে আপোনালোকৰ মোবাইলৰ ডাটা অন কৰি ল'ব, তাৰপিছত প্লে ষ্ট'ৰলৈ যাব, প্লে ষ্ট'ৰত গৈ চাৰ্চ কৰিব বেক ট্ৰেক কিট। এয়া চাই লওক, বেক ট্ৰেক কিট এই চফটৱেৰটো আপোনালোকে ইনষ্টল কৰি ল'ব। মই ইতিমধ্যে ইনষ্টল কৰি ল'লোঁ, এতিয়া মই অ'পেন কৰোঁ, আপোনালোকে ইনষ্টল কৰি ল'ব, বেছি এম বি নহয় এইটো। অ'পেন কৰাৰ লগে লগে এয়া হ'ল হোম, এয়া হ'ল চং, মোৰ কি কি গান আছে, কি কি চং আছে, আৰু এয়া হ'ল লাইব্ৰেৰী। লাইব্ৰেৰীত প্ৰেছ কৰিব, লাইব্ৰেৰীত প্ৰেছ কৰাৰ লগে লগে এলবামত যাব, এলবামত গৈ আপোনালোকৰ চংখিনি যিকোনো এটা চং প্লে' কৰিব। ধৰি লওক মই ভিৰু কাশ্যপৰ নয়ে নয়ে ঐ নিতম এটি এই গানটো মই প্লে' কৰি দেখাইছোঁ। এয়া গানটো বাজি আছে, শুনক আপোনালোকে। এয়া চাওক গানটো, যেতিয়া এই কৰ্ণাৰটো দেখিছে বাওঁফালে চাওক, বাওঁফালে যোনটো মাইকৰ নিচিনা আছে, ইয়াত যেতিয়া ক্ৰছ চিনটো আঁতৰাই দিয়া হয়, ইয়াত যদি প্ৰেছ কৰিলে ক্ৰছ চিনটো আঁতৰি যাব, ক্ৰছ চিনটো যদি আঁতৰি যায় তেনেহ'লে মই যদি প্লে' কৰোঁ মিউজিকখিনি গানখিনিও শুনা পাব। চাওক যদি মই ইয়াত এই মাইকটো যদি প্ৰেছ কৰি দিওঁ, তাৰপিছত যদি আপোনালোকে প্লে' কৰে তেনেহ'লে এই চংখিনি নাথাকিব, অকল মিউজিক ইনষ্ট্ৰুমেণ্টখিনি থাকিব, অকল কেৰকখিনি থাকিব। চাওক দেখিলে, মই যদি আকৌ মাইকটো আকৌ অন কৰি দিওঁ আকৌ গানটো বাজিব, আকৌ মই মাইকটো যদি ক্ৰছ প্ৰেছ কৰি দিওঁ আকৌ কেৰকখিনি বাজিব। দেখিলে বন্ধুসকল, এনেদৰে আপোনালোকে এটা গানৰ কেৰকখিনি ছেভ কৰিব পাৰিব, গানৰ কেৰকখিনি আপুনি উলিয়াই ল'ব পাৰিব আৰু নিজৰ ভইচ দি আপোনাৰ সুন্দৰ কণ্ঠৰে এটি নতুন গান বনাব পাৰিব। ধন্যবাদ বন্ধুসকল, যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেনেহ'লে প্লিজ লাইক এণ্ড কমেণ্ট কৰিব, আৰু মোক আপোনালোকৰ কিবা প্ৰশ্ন থাকিলে মোক কমেণ্টৰ জৰিয়তে সুধিব পাৰিব। আৰু যদি আপোনালোকে মোৰ ভিডিঅ' চাই ভাল লাগিলে তেন্তে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, কাৰণ আপোনাৰ এটি ছাবস্ক্ৰাইব আমাৰ বাবে অতি মূল্যৱান। ধন্যবাদ।